হয়, মই বৰ্তমান উপস্থিত আছোঁ গোলাঘাটৰ আধাৰ সত্ৰৰ যি আব্দুল হান্নানৰ বাসগৃহৰ সন্মুখত, আৰু মোৰ লগত কেইবাগৰাকীও স্থানীয় লোক আছে। যিহেতু কালিৰ দিনটোত ইডি আৰু আয়কৰ বিভাগে তেওঁলোকৰ ঘৰত অভিযান চলাইছিল। পুৱা 7 বজাৰ পৰা নিশা 12 বজা পৰ্যন্ত তেওঁলোকে আছিল, আৰু ভিতৰলৈ আচলতে আমি কৈছোঁ যে স্থানীয় লোক বা কোনো লোককে ভিতৰলৈ তেওঁলোকে যেতিয়া অভিযান চলাইছিল কাকো সোমাবলৈ দিয়া নাছিল। মই এই বিষয়ে জানিবলৈ চেষ্টা কৰি মোৰ লগত স্থানীয় লোক আছে, আপোনাৰ ওচৰলৈ আহিছোঁ। কালি যিহেতু আয়কৰ বিভাগ আৰু ইডিয়ে আচলতে অভিযান চলাইছিল, পুৱাকৈ আমি গম পাইছোঁ যে 7 বজাৰ পৰা আৰম্ভ কৰিছে তেওঁলোকে অভিযান। কি কি হৈছিল, আপোনালোকে কি প্ৰত্যক্ষ কৰিছিল? কি পদক্ষেপ কৰিছিলোঁ, আমাক কোনো এটা পাৰ্টি ভিতৰলৈ যাবলৈ দিয়া নাই বা বাহিৰলৈও ওলাবলৈ দিয়া নাই, গতিকে আমি ভিতৰৰ আৰু ভিতৰৰ কথাখিনি নাজানো। কিন্তু কথা হৈছে কি, এই ল'ৰাটো যে এই বিভাগত সম্পূৰ্ণ নিৰ্দোষী আমি তাক জানো। তাৰ যেতিয়া এনকাউণ্টাৰ হৈছিল, এনকাউণ্টাৰ হোৱাৰ পিছৰ পৰা ধৰি সি এইবিলাক কোনো কাৰবাৰত নাই, সি সেই স্কুলখনৰ ওপৰতে চলি মেলি খাই আছিল, আমি বৰ্তমান সিমানখিনি জানো। গতিকে বাৰে বাৰে এই মানুহঘৰক এনেকুৱা ধৰণে আইনে হেঁচা দি থকাটো আমি ৰাইজে নিবিচাৰোঁ, আৰু অনুৰোধ কৰিছোঁ আমি যে আৰু আনকালে অন্য দিনাখন এইবিলাক আমাৰ ওপৰত পানিছমেণ্ট কৰিবলৈ নাহে। পূৰ্বতে যিহেতু আব্দুল হান্নান ওৰফে বাবলু দাই ইয়াতে আচলতে ব্যৱসায় আৰম্ভ কৰিছিল আধাৰ সত্ৰত, এতিয়া কিমান বছৰ হ'ল তেওঁ আপোনালোকে নেদেখা ইয়াত? এতিয়া কমেও 5-6 বছৰ হ'ল তেওঁ মুঠতে একো ব্যৱসায় কৰা নাই। আমি স্থানীয় লোক, তেওঁৰ ঘৰৰ ওচৰৰ মানুহ, আমি সকলো কথা তেওঁ জানো আৰু দেখিছোঁ। গতিকে এতিয়া ল'ৰাটো সম্পূৰ্ণ নিউট্ৰেলত আছে, খালি স্কুলখনৰ ওপৰতে তেওঁ তাৰমানে চলি মেলি আছে আৰু। কালি তেওঁ যেতিয়া বাসগৃহত অভিযান চলাইছিল তেওঁ আছিল নেকি? নাই, তেওঁ নাই, তেওঁ সেই সময়ত নাই। ক'ত গৈছে আমি তেওঁক নাজানো, কিবা এইবোৰ স্কুল চিস্কুলৰ বা অন্য সৰু সুৰা কথাতে ঘূৰি ফুৰে, গতিকে ঘৰত প্ৰায় নেথাকে। নিশ্চিতভাৱে আমি পুনৰ কৈছোঁ, আৰু এগৰাকী মহিলা আছে, আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু কালি আয়কৰ বিভাগ আৰু ইডিয়ে অভিযান চলাইছিল, যিহেতু আপোনালোক বাবলুদাৰ ঘৰৰ একেবাৰে কাষতে থাকে, আপোনালোকে কি প্ৰত্যক্ষ কৰিছিল, বা যিহেতু তেওঁ এই ব্যৱসায়ৰ লগত এতিয়া পূৰ্বতে যেনেকৈ আপোনালোকে কৈছে যে পূৰ্বতে জড়িত আছিল, এতিয়া ব্যৱসায় কৰে নে নকয়? এতিয়াতো ব্যৱসায় নকৰে, প্ৰায় 5-6 বছৰ হৈ গ'লগৈ। আৰু ফাৰ্ষ্টতে মই তেওঁৰ বিষয়ে কিবা কোৱাৰ আগতে এটাই কওঁ, তেওঁ এজন ফাৰ্ষ্টৰ পৰা চাবলৈ গ'লে তেওঁ এজন সমাজ সেৱক হয়, আৰু তেওঁৰ বিষয়ে আচলতে নজনা কোনো মানুহেই নাই। আৰু যিহেতু ভাল এটা তেওঁ কিবা এটা ভাল কৰিবলৈ যাওঁতে আচলতে কিবা এটা ভুল হৈছিলে বা সেইটো পাষ্ট আছিলে, তো এতিয়া এনেদৰে ধৰক মেণ্টেলি প্ৰেছাৰ দি থকা এখন ঘৰত আহি, আৰু এই বস্তুটো আমি কেতিয়াও নিবিচাৰোঁ। আৰু পূৰ্বতেও কেইবাবাৰো আহিছে, আৰু কালি যিহেতু ভিতৰলৈ সোমাবলৈ দিয়া নাই, আৰু ইমান দেৰি, প্ৰায় মৰ্ণিং 6টা বজাতে আহিছে, তো তেতিয়াৰ পৰা ৰাতি প্ৰায় 10:15 মানত তেওঁলোকে ওলাই গৈছে। তো ইমান দেৰি এখন ঘৰৰ হাৰাশাস্তি দিয়াটো, মেণ্টেলি প্ৰেছাৰাইজ কৰাটো, সেইটো আচলতে আমি কোনেও নিবিচাৰোঁ, আৰু দ্বিতীয়বাৰ এনেকুৱা নিবিচাৰোঁ। আৰু মেইন কথা কি, এতিয়া কোনো ধৰণৰ ব্যৱসায় লৈ জড়িত নাই, আমি যিহেতু স্বচক্ষুৰে দেখিছোঁ, আৰু এখন স্কুল আছে, আৰু স্কুলৰ জৰিয়তে তেওঁ সেই তেনেদৰে কামখিনি কৰি গৈছেগৈ। গৈ পেলাই পৰিয়াললৈকে কিবা জনাইছে নেকি, সোধা পোছা কৰিছিলে, যিহেতু তেওঁলোক ভিতৰত আছে, আমি তেওঁলোকৰ পৰা জানিব পৰা নাই বা তেওঁলোকে জানিবলৈ আমাক দিব পৰা নাই, আপোনালোকক কৈছে নে কিবা? নাই, তেওঁলোক বহুত মানসিকভাৱে ভাঙি পৰিছে, যিহেতু বাৰে বাৰে এজন ল'ৰাক হাৰাশাস্তি কৰা হৈছে, যিহেতু তেওঁলোকে এনকাউণ্টাৰ যেতিয়া কৰিছিলে, এনকাউণ্টাৰ কৰা টাইমত যিটো আমাৰ পৰিস্থিতি হৈছিলে, আমাৰ গাঁৱৰ পৰিস্থিতি, তেওঁক ভালপোৱা মানুহখিনিৰ পৰিস্থিতি, তেওঁ সহায় কৰা মানুহখিনিৰ পৰিস্থিতি, মানসিক যিখিনি পৰিস্থিতি হৈছিলে, সেইকাৰণে আমি সকলোৱে দেখিছোঁ, আমি তাৰ লগত জড়িত হয়। আৰু এতিয়া বাৰে বাৰে এটা পৰিয়ালত আহি পেলাই তেনেদৰে মানসিকভাৱে প্ৰেছাৰাইজ কৰি থকাটো আচলতে খুব দুখনীয় কথা হয়। আৰু বিশেষকৈ আৰু এটা কথা কওঁ, যিহেতু সাংবাদিক মাধ্যমে নজনাকৈ কিছুমান কথা আচলতে প্ৰচাৰ কৰিব নালাগে, আৰু তেওঁৰ বিষয়ে বহুত বেয়াকৈ প্ৰচাৰ কৰি দিছে, আৰু তেনেদৰে আচলতে মানুহৰ মনত কি প্ৰশ্ন উত্তৰ হয়। যিহেতু আমি বাইদেউ সেইকাৰণে গ্ৰাউণ্ড জিৰ' কৰিছোঁ, আমি স্থানীয় লোকৰ ভাষ্য সেইকাৰণে গ্ৰহণ কৰিছোঁ যে আপোনালোকে যাতে আমাৰ প্ৰতিও কোনো ধৰণৰ আঙুলি টোঁৱাব নোৱাৰে, সেইকাৰণে আমি আপোনালোকৰ পৰা জানিবলৈ আহিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।